মূরে আজি 7.5 লাখ টাকা লাগি আছে মূর ভাইটি লিভার সিরোসিস আর হার্টর অডিশন বেয়া হায়দ্রাবাদত আছে মই তাক কেনেকে বসাম মই কি খাম এনেবোৰ দুৰ্ভগীয়া মানুহৰ বাবে এটা আহাৰ ৰেঙনি দিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ডিবি ষ্টকৰ টকা ঘূৰাই পাব বিনিয়োগকাৰীয়ে ইনভেষ্টাৰসকলক যিখিনি তেওঁলোকে ইনভেষ্টমেণ্ট কৰিছে সেই টকাটো কিছু পৰিমাণত হ'লেও ঘূৰাই দিবলৈ সক্ষম হ'ম হাজাৰ হাজাৰ লোকে নিজৰ হাঁচতীয়া ধন বিনিয়োগ কৰিছিল দীপাংকৰ বৰ্মনৰ ডিবি ষ্টকত দীপাংকৰ বৰ্মন গ্ৰেপ্তাৰ হ'ল সম্পত্তিবোৰ জব্দ কৰা হ'ব এতিয়া দীপাংকৰৰ জব্দকৃত সম্পত্তিৰ পৰা ধন ঘূৰাই পাব বিনিয়োগকাৰীয়ে কিন্তু ইয়াৰ বাবে অপেক্ষা কৰিব লাগিব তদন্ত প্ৰক্ৰিয়া শেষ হোৱালৈ এই কথা অৱগত কৰিলে জি পি সিঙে আল্টিমেটলি বিউ ডি এছ এক্টত দুটা কথা আছে কাৰণ ৰাইজে সেই কথাটো সুধি থাকে আৰু কৈ থাকে বিউ ডি এছ এক্টত সেই লিখা আছে যে আল্টিমেটলি তেওঁলোকৰ যিখিনি এছেটছ তেওঁলোকে য'ত য'ত যিটো পইচা ডিপজিট কৰিছে সেইটো এটা কমিটি বনাই ফাইনেলি লিকুইডেট কৰি মানুহৰ মাজত ভগাই দিয়া হ'ব এইটো কিন্তু ইনভেষ্টিগেশ্যন শেষ হোৱাৰ পিছৰ প্ৰচিজাৰ চ' আমি ইন দ্য মিন টাইম আমাৰ হাতত যেতিয়া ইনভেষ্টিগেশ্যন আছিলে তেতিয়াও যথেষ্টখিনি চিজাৰ কৰিছোঁ এতিয়াও সেই চিজাৰটো চলি আছে চি বি আইৰ বিষয়াসকলে কৰি আছে মই ভাবোঁ যে কিছু মাহৰ পিছত এই পৰ্যায়তো আমাৰ ইনভেষ্টিগেশ্যনটো আহি পাব যিটো পৰ্যায়ত আহি আমি ইনভেষ্টাৰসকলক যিখিনি তেওঁলোকে ইনভেষ্টমেণ্ট কৰিছে সেই টকাটো কিছু পৰিমাণত হ'লেও ঘূৰাই দিবলৈ সক্ষম হ'ম অৱশ্যে আপুনি টকা ঘূৰাই পাবলৈ প্ৰমাণ দাখিল কৰিব লাগিব কিন্তু সম্পূৰ্ণ টকাতকৈ ইয়াৰ কিছু অংশহে আপুনি ঘূৰাই পোৱাৰ সম্ভাৱনা আছে যে বি ইউ ডি এছ এক্টত সেইটো প্ৰভিজন আছে প্ৰাৱধান আছে যিখিনি মানুহে প্ৰমাণ কৰিব পাৰিব তেওঁলোকে ইনভেষ্ট কৰিছিলে আৰু যিখিনি এছেটছ ফ্ৰীজ হ'ব চিজ হ'ব সেইটোৰ পৰা তেওঁলোকৰ মাজত ভগাই দিয়া হ'ব কিন্তু মাত্ৰ 27 লাখ নাই সেইটো আগৰ পৰা আপোনালোকে দেখিছে মই গোটেই প্ৰচেছ অফ চিজৰ কথা কৈছোঁ তেওঁলোকৰ এছেটছ যিখিনি চিজ হৈছে তেওঁলোকৰ বেংক একাউণ্টত যিখিনি চিজৰ হৈছে এইটো এটা কেছৰ পৰিমাণ যিটো তেওঁৰ লগত পোৱা গৈছে আৰু বাকী কিমান আছে কি আছে টোটেল ইনভেষ্টমেণ্ট এইটো মিডিয়াত বহুতখিনি কথা কৈ আছে কিন্তু যেতিয়া ইনভেষ্টিগেশ্যন এটা পৰ্যায় পাবগৈ কাৰণ এতিয়া চি বি আইৰ হাতত আছে মই সেইটো ক'ব খোজা নাই কিন্তু টোটেল পৰিমাণ ইমান নহয় যে গতিকে টকা ঘূৰাই পাবলৈ আপুনি মজুত কৰি ৰাখিব লাগিব প্ৰমাণসমূহ অৱশ্যে মিডিয়াত ওলোৱাৰ দৰে ইমান বৃহৎ পৰিমাণৰ ধন দীপাংকৰ বৰ্মনে আত্মসাত কৰা নাই বুলি জনালে জি পি সিঙে ভিডিঅ' জাৰ্নেলিষ্ট অনুজ সিঙৰ সৈতে লিজা বৰা এন বি নিউজ গুৱাহাটী